আজিৰ পৰা কমচে কম এবছৰমান আগতে মই এটা ভিডিঅ' দিছিলোঁ মাই ফাৰ্ষ্ট ব্লগ বুলি। তাৰপিছৰ পৰা মই মোৰ ছেকেণ্ড ব্লগ নাহিলে আৰু কেতিয়াও, এক বছৰ ডেৰ বছৰমান পাৰ হৈ গ'ল নেকি। গাঁৱৰ মোৰ যিকেইজন বন্ধু আজি সিহঁতৰ অফ আছে, সেইকাৰণে গোটেইকেইটাই আলোচনা কৰি আজি আমি এঠাইত যোৱা প্লেনিং কৰিলোঁ। তাৰপিছত এনেকৈ আমি গোটেইকেইটাই বাইক কেইখন লৈ ওলালোঁ আৰু যিমানেই পাহাৰৰ আমি কাষ চাপি গৈ থাকোঁ সিমানে আমি ঘৰবিলাক মানে মানুহৰ ঘৰবিলাক দুমহলীয়া দেখিবলৈ পাওঁ। বিশেষকৈ নেপালী মানুহবোৰৰ ঘৰবোৰ বা যিয়েই নহওক মানে ঘৰবিলাক ধুনীয়া হয়, দুমহলীয়া ঘৰ। তাৰপিছত অকণমান যোৱাৰ পিছত যেতিয়া আৰু অলপ দূৰ আপোনালোক যাব, যোৱাৰ পিছত তাত ঢেৰ চাহ বাগান দেখিব, সৰু ডাঙৰ বহুত চাহ বাগান দেখা পাব। তাৰে মানুহবোৰো বিশেষকৈ চাহ বাগিচাৰ কামৰ লগতে জড়িত। মানে যিমানে পাহাৰৰ ওচৰৰ ফালে যাব সিমানে আপুনি তেনেকুৱা ধৰণৰ ছবি কিছুমান দেখিবলৈ পাব। আৰু আপুনি যদি মাকামখন পঢ়িছে, মাকামখন পঢ়িলে মাকামৰ কথাবোৰ আপোনাৰ চকুত ভাঙি আহিব লাগিব যেতিয়া আপুনি তাৰ দৃশ্যবোৰ দেখিব। পোন্ধৰ মিনিটমান অহাৰ পিছত আমি ঠাইটো আহি পালোঁ। ঠাইটোত যোৱা এই ৰাস্তাটো বহুতেই বেছি ধুনীয়া। আজি অলপমান পাহাৰখন ক্লিয়াৰ হৈ থকা নাই, এনে হ'লে আৰু বেছি ধুনীয়া হৈ থাকে। এতিয়াও ধুনীয়া হৈ আছে কিন্তু মানে মোবাইলত বৰ বেছি গম নাপায়। Why shouldn't we run over these steps and rise? 'Cause you got, you got nothing to lose. You got it all in me. There'll be ups and downs, highs and lows, and the darkest cloud will make it snow. You got this, baby, you got this. Keep on trying hard and take it slow. এইটো এটা মস্ত ডাঙৰ নদী, ইয়াৰে ওচৰ পাঁজৰক যিমান মানুহ আছে চব মানুহ ইয়াতে আহে গা পা ধুব বা বাচন বৰ্তন ধুব। পাহাৰীয়া ঠাই, ইয়াতে পানীৰ অলপমান অসুবিধা। চৰকাৰে যোগান ধৰা পানীখিনি তেখেতসকলে অকল খোৱা বোৱাতহে ইউজ কৰে চাগে, বাকী বাচন বৰ্তন চব নদীতে ধোৱা দেখা পাওঁ। এতিয়াও সৰু ল'ৰা ছোৱালী মানুহ চব ইয়াতে বাচন বৰ্তন ধুই আছে, গা ধুই আছে। এই ঠাইখিনি আছে সেই সিটো ছাইডে আছে কোৰামূৰ, কোৰামূৰ বাগানত চব আহে। আৰু ইফালে আছে ডাওজেং বুলি এটা জেগা। এই দুই ঠাইতে মানুহ বহুত বেছি মানুহ আহে, কিন্তু এই ঠাইখিনিত কোনো নাহে। সেইকাৰণে এইখিনি ঠাইত আহি কিবা এটা ভাল লাগে, মানুহৰ ইমান ফিৰ ভাৰ নাই। যিখিনি মানুহ আছে গোটেই লোকেল মানুহ, ফুৰিব চুৰিব মানুহ চানুহ নাহে। আৰু গা ধুবৰ কাৰণে ইয়াতে খুবেই ভাল, পানীটো একদম ধুনীয়া চাফা। আৰু গা পা ধুব বিৰাট ভাল গৰম দিনত। গৰম দিনত ইয়াতে আমি আহোঁৱেই গৰম দিনত প্ৰত্যেকবাৰে, এইবাৰো আহিলোঁ। সেয়া ইয়াতে মানে বেলেগ মানুহ কোনো নাহে, বেলেগ মানুহ কোনো নহা কাৰণে কিজানি ধুনীয়া ঠাইখিনি। সেইকাৰণে কিছুমান জেগা আনএক্সপ্ল'ৰ্ড হৈ থকাটো ভাল বুলি মই ভাবোঁ। এইখিনি যদি মানুহ দি ভৰ্তি হৈ থাকিলে, মানুহে যদি গম পালে হয় ইয়াতে মটৰ ঘাটি বনাব কিবা কৰিব। এতিয়া কোৰামূৰখন কিমান ধুনীয়া ঠাই আছিল, ইয়াতে কোৰামূৰৰ নিচিনা বাগান নাইয়ে কিজানি, কিন্তু তাতে কোনোবা মানুহে আহি মদ চদ খাই কিবা তাৰে মানুহক মাৰপিট কৰিছিল নেকি দুমাহ নে কি ধৰি, এতিয়া দুমাহমান ধৰি কিজানি কোৰামূৰ বন্ধ হৈ আছে এতিয়া। এইকেইটা যে দেখা পাইছে, এইকেইটা এই খেতিবিলাক যেতিয়া মানে ধান পকি যায়, ইয়াতে ধান পকাৰ পিছত
হাতী আহে ইয়াতে। হাতী আহিলে কি হয়, হাতী খেদিবৰ কাৰণে মানুহবিলাক ইয়াতে শুৱে মানে। যেতিয়া ধান পকিব ইয়াত দেখা পাব আঁঠুৱা কম্বল কিবা কিবি চব থৈ দিয়া থাকে। আৰু এইটো এনেকুৱা, এইটো এটাই নহয়, ইয়াতে বহুত ঠাইত বহুত এনেকুৱা চাংঘৰ আছে। এই খেতিবিলাকত হাতী আহিলে হাতী খেদিবৰ কাৰণে, খেতি ৰখাৰ কাৰণে এইবিলাক ঘৰ ইয়াতে বনোৱা হয়। আৰু এনেকৈয়ে মোৰ আটাইতকৈ ভাল লগা কামটো কৰি আমি ঘৰমুৱা হ'লোঁ।